ৱান গুড মৰ্ণিং ৱ ৱ ৱেলকাম বেক টু মাই চেনেল বহুত দিনৰ মূৰত আজি ডেইলী ব্লগ এটা লৈ আহিছোঁ আশা কৰোঁ আজি ব্লগটো চাই ভাল পাব আৰু এইকেইদিনটো কণ্টিনিউ মোৰ বিয়া ব্লগকেইটাই চাই আছিলে আৰু তাৰ মাজত আৰু এইকেইদিন ভিডিঅ' চিডিঅ' তেনেকৈ কৰিবলৈও সময় পোৱা নাইকিয়া তাতে টিগলিহঁতৰ একজাম আহি পাইছেহি তাৰো প্ৰিপেৰেচন কৰাবলগীয়া হৈছে যে তাৰ মাজত মানে এইকেইদিন ডেইলি ব্লগ তেনেকৈ দিবলৈ পৰা নাইকিয়া আজিৰ কাৰণে বোলো ডেইলী ব্লগ এটাকৈ ষ্টাৰ্ট কৰি লৈছোঁ আৰু দিনটোনো কি ক'ত কৰোঁ মেলিও ব্লগটো চাই থাকিলে তেতিয়া গম পাই থাকিব আৰু ডেইলী ব্লগনো আৰু কিনো ন সদায় ডেইলি কৰি থকা কামখিনিয়েতো দেখুওৱা হয় সেইকাৰণে ব্লগটো চাই থাকিব আৰু ব্লগটো যদি চাই ভাল ভাল লাগে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব লগতে বেলাইকণটো অল কৰি দিব যাতে আহি থকা মোৰ নতুন ভিডিঅ' নটিফিকেশ্যন পাই থাকে আৰু লাহে লাহে মানে একদম পূৰা গৰমো আহিছে আৰু অকণ অকণ আৰু এইফালে ৰ'দতে অকণমান মানে চাহ তাহ খাই মেলিলে অকণমান ৰ'দতে ৰৈ আছিলোঁ ৰ'দটো লৈ পেলাই আৰু ওচৰতে মানে স্কুলখনত কিবা কিবি প্ৰগ্ৰাম হৈ আছে গান চান গাই থকা দেখি শুনি পেলাই এইখিনিতে মানে আগফালে বহি বহি গানো শুনি আছোঁ আৰু অকণমান এনেই বহিছোঁ আৰু দিনটোতো মানে দৌৰা দৌৰিয়ে হৈ থাকে কামৰ পৰা ৰাতিপুৱা এইকণ সময়ে মানে নিজৰ কাৰণে অকণমান সময় লৈ উলিয়াই পেলাই মানে অকণ বহা হয় আৰু সেইকাৰণে বহিও আছোঁ আৰু লগতে এইফালে গান চানো কিবাকিবি শুনি আছোঁ বতৰবোৰ এতিয়া লাহে লাহে শুকান হৈ অহাৰ লগে লগে স্কিনবিলাকো একদম পূৰা ড্ৰাই হৈ যায় আৰু সোনকালে মই আপোনালোকৰ ওচৰলৈ স্কিন কেয়াৰৰ ভিডিঅ' দুটামান লৈ আহিম বনাম বুলি ভাবোঁ কিন্তু মানে এলাহতে থাকি থাকি যায় আৰু কেতিয়াবা মানে বনালে কৰিলেও মানে পটককৈ লগাই লোৱা হয় ভিডিঅ' চিডিঅ' তেনেকৈ বনাবলৈ থাকিয়ে যায় আৰু কে মানে মোক প্ৰায়ে ৰিকুৱেষ্ট কৰি আছে যে স্কিন কেয়াৰৰ ওপৰত মানে ভিডিঅ' দুটামান দিবৰ কাৰণে সোনকালে আপোনালোকৰ মাজলৈ স্কিন কেয়াৰৰ ভিডিঅ' লৈ আহিবলৈ বৰ চেষ্টা কৰিম দুপৰীয়া আজি বনাবলৈ লৈছোঁ মাছ আৰু এয়া লোকেল মাছ ৰাতিপুৱাই ল'লে আৰু এয়া ধুই পখালি কাটি কৰি লৈ পেলাই নিমখ হালধি সানি লৈ পেলাই মেৰিনেট কৰি থৈছোঁ আৰু মাছৰ তৰকাৰী আজি বনাম লাও বিলাহীৰ লগত আৰু এয়া লাও বিলাহী মিহি মিহিকৈ কাটি লৈছোঁ আৰু এইটো লাও ঘৰৰে হয় আৰু এইকণ বনাম তিতাকেৰেলা অকণমান ভাজি কোনেও নাখায় যিহেতু সেইটো কাৰণে অকণমান কাটি লৈছোঁ আৰু একদম পাতলা পাতলাকৈ গোল গোলকৈ কাটি লৈছোঁ আৰু ইয়াতে আলু চালু নিদিওঁ এনেই সুদাকৈ ফ্ৰাই কৰিম আৰু এইকণ অকণমান পেটু আৰু পেটুকণ চাওক কিমান অকণমান মোৰ মানে কি মাছতকৈও বেছি মানে ভাল পাওঁ খাই পেলাই পেটুকণ সেইকাৰণে পেটুকণ পেলাই নি পেলাই ৰাখি থৈছোঁ আৰু এইকণ অকণমান কি ক'ট কেনেকৈ বনাওঁ বাৰু বনাম আৰু কাতি পতাব মাছখন ভাজি লওঁ আৰু এই লাও বিলাহী দিম আৰু ইয়াত আলু চালু দিয়া নাই যেনিবা খালী লাও আৰু বিলাহী একদম পূৰা মিহি মিহিকৈ কাটি দিছোঁ আচলতে মাছখিনি ফ্ৰাই কৰি লৈছোঁ আৰু এই পিছতে লগতে ভাতো বহাই দিছোঁ ভাত হৈ গ'ল দাইলো হৈ গ'ল খালী মাছৰ তৰকাৰীকণ বনাবলৈ বাকী আছে মাছৰ কেঁচুৱা অকণ বনাবলৈ বাকী আছে এতিয়া অলৰেডি কেইটা ডেৰটা বজা নাই আৰু বাজিব আৰু টিকলিকৈ আগফালেনো কি কৰি আছে মনে মনে থাকিলেও মানে মানুহজনী ভয়ে লাগে নহয় শিকত কৰি মেলি থাকে আৰু মানে মনে মনে থাকিলে তাইক ক'ত চি কি কৰি থাকিব ধৰিব নহয় সেইকাৰণে এপাক এইফালে মাছখিনি ফ্ৰাই হৈ থাকে মানে মই টিকলিকক এপাক আগফালৰ পৰা চাই আহোঁগৈ কি কৰি আছেনে কি কৰিছা টিকলি এয়া মই আহি গলো যে টিকলি কৰি এতিয়া নাচ বন্ধ হৈ গল টিকলি কৰি পেলাই অকলে অকলে এইটো চাইডে আইনাত চাই চাই নাচি আছে আৰু লগত এইফালে ৰাজা দুইটা এতিয়া নাচি দেখুৱাই দিয়াচোন নাচা এই মানুহ থাকিলে নানাচে তাই এনেই কিন্তু অকলে অকলে নাচি থাকে কি নাচি আছিলা তুমি এতিয়া অঁ নাচাচোন নাচাচোন ৰাজাকো নাচিবলৈ লাগে তোমাৰ লগত তাক মৰম অকণমান কৰি দিয়া সি যাবগৈ নাচি দেখুৱাই দিয়াচোন ডেঞ্চটো চাওঁ আহিল নহয় আলি পকা ধানৰ মাজে মাজে সৰু সৰু আলি অঁ টিকলিকৰ মুখত নুফুতে কিছুমান শব্দ আৰু অকলে অকলে এইফালে মই ভিতৰত ভাত বনাই আছোঁ আৰু তাই আগফালে খেলি আছে ৰাজাৰ লগত ন টিকলিক কিমান ওখ হৈ গৈছে চাওকচোন মানুহজনী একে মোৰ আধা আধিয়ে হৈ গ'লগৈ টিকলিক দুইজনী সমান সমান অঁ আমি দুইজনী সমান সমান হৈ গ'লোঁ অঁ লগতে এইফালে সেইটো ৰাজা তহেঁত দুয়োটাই খেলি আছিলে হেৰিকেইটা দুইটাই একদম খেলি আছে তাকো শিকাই দিবা নাচিবলৈ দুইটাই কি কি কথা পাতে তেহেঁতেহে জানে ইয়াত ৰাজাকো শিকাইছে নাচিবলৈ ৰাজাই নাচিব পাৰিব জানো সি বলহে খেলিছে তাক বলহে লাগে খেলিবলৈ সি নাচিবলৈ নেজানে তুমি খেলি থাকা দুইটাই খেলি থাকা মই আকৌ পাকঘৰলৈ যাম দেই

আৰু প্ৰথমতে চব্জিকণো বনাই লওঁ আৰু অকণমান পাঁচফোৰণ দি দিলোঁ আৰু তাতে দুফুটামান অকণমান দিম নহৰু আৰু পাঁচফোৰণ দিলে গোন্ধটো খাই ভাল লাগে সেইটো কাৰণে মই চব্জি তব্জি বনালে বা মাছৰ তৰকাৰীত বেলেগ মা মছলা ব্যৱহাৰ নহয় যেতিয়া কাৰণে অকণমান পাঁচফোৰণ এড কৰি দিওঁ তেতিয়া গোন্ধটো ভাল লাগে আৰু এতিয়া তিতাকেৰেলাখিনি দি দিলোঁ আৰু ইয়াতে আলু চালু একো নিদিওঁ আজি খালি তিতাকেৰেলা মানে খালি তিতা কেৰেলাই বনাম আৰু অকণমান বেলেগ ষ্টাইলত বনাম কেনেকৈ বনাওঁ দেখুৱাইছোঁ বাৰু ৰ'ব আৰু এতিয়া চাইডে পাঁচফোৰণ দি দিলোঁ পিঁয়াজ দি দিলোঁ আৰু মাছৰ তৰকাৰীত আৰু বেলেগ একো মানে মা মছলা ব্যৱহাৰ নকৰোঁ আৰু বিলাহীখিনি প্ৰথমতে অকণমান ফ্ৰাইকৈ ল'ম আগতীয়াকৈ বিলাহীখিনি ভাজি ল'লে তেতিয়া মানে কালাৰটো অকণ ৰঙচুৱা নিচিনা হৈ যায় তেতিয়া ভাল লাগে আৰু বিলাহীখিনি ভাজি লৈ তাৰপিছতে ঘৰৰে লাওঁ আৰু ভাজোঁতে বেছি সময়ো নালাগে আৰু এতিয়া বিলাহীখিনি অকণমান ভাজি হৈ গ'ল আৰু এতিয়া ইয়াতে লাওখিনিয়ে আৰু অলপ কেঁচাকৈ কাটি লোৱা বিলাহীখিনি এড কৰি দিলোঁ আৰু ইয়াত বেলেগ মই একো মা মছলা ব্যৱহাৰ নকৰোঁ খালী পাঁচফোৰণ আৰু পিঁয়াজ অকণমান দিছোঁ আৰু নিমখ হালধি সিমানে আৰু জলকীয়া চলকীয়াও দিয়া নাইকিয়া অকণমান টেঙাকৈ বনাইছোঁ আৰু এতিয়া সোৱাদ অনুসৰি নিমখ দি দিলোঁ আৰু সোৱাদ অনুসৰি অকণমান হালধি দি দিম আৰু বাছ সিমানে আৰু বেলেগ ইয়াত একো মা মছলা ব্যৱহাৰ নকৰোঁ ঘৰৰে লাও আৰু খালী বিলাহীটোহে কিনা আৰু ঘৰৰ লাও খাবলৈও মিঠা হয় আৰু মানে কি চব বস্তুতে মা মছলা দিলে খাবলৈও ভাল নালাগে আৰু লাও বিলাহীত মানে মই মছলাটো মানে ইমান ভাল নাপাওঁ আদা নহৰু দিয়া নাইকিয়া আদা নহৰু দিলেও মই ইমান ভাল নাপাওঁ আৰু এইখিনি লাওখিনি ভাজি থাকে মানে আৰু এইখিনি তিতা কেৰেলাকণ মোৰ ভাজি হৈছেহি অকণমান তিতা কেৰেলা চাৰি পাঁচটামান হ'ব বেছিও নহয় আৰু ইয়াতে সোৱাদ অনুসৰি অকণমান দিলোঁ নিমখ হালধি আৰু ইয়াত বেলেগ একো মছলা দিয়া নাইকিয়া পাতলা পাতলাকৈ কাটিছোঁ সেইটো কাৰণে পাঁচ ছয় মিনিটমানৰ ভিতৰতে পটককৈ সিজি যাব আৰু বেছি খৰখৰীয়াকৈও নাভাজোঁ আৰু বেছি খৰখৰীয়া হৈ গ'লে খাবলৈও বেয়া লাগে সেইটো কাৰণে মানে অকণমান চফ্ট হৈ থোৱাকৈ ৰাখি দিম আৰু এইটো চাতে লাও বিলাহীখিনি ভাজি আছোঁ আৰু এইখিনি এতিয়া অকণমান সিজিবৰ কাৰণে ঢাকন এখন মাৰি দিম আৰু এইটো চাইডে এতিয়া আহোঁ তিতাকেৰেলা ভাজিকণ আৰু চাই থাকোঁতে ভাজিকণ ৰেডি হৈ গ'ল আৰু ইয়াতে এতিয়া সিজোঁতে অকণমান আধাফালমানৰ জোখাই দিছোঁ বিলাহী বিলাহীকণ এড কৰি দিলে তেতিয়া কি হয় তিতাকেৰেলা অকণমান তিতা ভাৱটো মানে নোহোৱা হৈ যায় আৰু এনেকৈ খোৱা নাই যদি এবাৰ বনাই ট্ৰাই কৰি চাব আৰু খাবলৈ মানে কি তিতা ভাৱটো একদম বহুতখিনিয়ে কমি যায় আৰু এনেকৈ বনালে মানে কি ল'ৰা ছোৱালীক খুৱাবলৈ ভাল হয় আৰু তিতা ভাৱটো নাইকিয়া হৈ যায় আৰু এতিয়া বনাই আছোঁ মাছৰ পেটুকণ আৰু অকণমান মাছৰ পেটু আৰু সৰহ কৰিবৰ কাৰণে ইয়াতে এড কৰি দিছোঁ অকণমান ভাত আৰু ভাত দি দিলে তেতিয়া পেটুকণ সৰহ হৈ যাব সেইটোৱে মানে বুদ্ধি আৰু আৰু ইয়াতো তেনেকৈ বেলেগ একো দিয়া নাই পিঁয়াজ আৰু অকণমান নহৰু দুফুটামান আৰু দিছোঁ জলকীয়া সিমানেই আৰু পিঁয়াজৰ নলা হ'লে ভাল হয় এতিয়া ছিজন নাই পাবলৈও নাই আৰু এইফালে চাই থাকোঁতে লাও বিলাহী সিজিছেহি আৰু অকণমান লাগিব আৰু পাঁচ মিনিটমান চাগৈ আৰু তাৰপিছতে মাছৰ তৰকাৰী ৰেডি হৈ যাব আৰু মাছৰ তৰকাৰী ৰেচিপিনো কি দেখুৱাম লাও বিলাহী সকলোৱে বনাবলৈ জানেই সেইকাৰণে দেখুওৱা নাইকিয়া আৰু এইখিনি সিজি থাকে মানে তেতিয়ালৈকে মই অকণ ভাজি লওঁ আৰু পোহৰটো অকণ কম হোৱা কাৰণে মানে পেটুখিনি কালাৰটো অকণ বেলেগ হৈছে আৰু ইয়াত একো বেলেগ মা মছলা দিয়া নাইকিয়া খালি পিঁয়াজ আৰু অকণমান নহৰু জলকীয়া দি পেলাই তেলত ভাজি ল'লোঁ সিমানে এইফালে মাছৰ তৰকাৰী ৰেডি হৈ গ'ল আৰু ইয়াতে অকণমান ধনিয়া দি পেলাই গাৰ্নিছ কৰি দিছোঁ আৰু যিকোনো মানে দালিতে হওক চব্জিতে হওক ধনিয়াকণ দি পেলাই খাবলৈ বেলেগ এটাই টেষ্ট হৈ যায় ন আৰু এইফালে ধনিয়াকণ দি পেলাই আৰু অকণমান পাঁচ মিনিটমান উতলিলেই হৈ যাব আৰু এইফালে এইকণ পেটু আৰু এইটো চাইডে অকণ তিতাকেৰেলা ভাজি এইফালে মাছ ফ্ৰাই আৰু এইকণ এয়া দাইল আৰু পেটুকণ যে কিমান টেষ্টি হৈছে পেটুকণ যে খাবলৈ কিমান মানে একদম মানে টেষ্টি হৈছে নহয় একদম চবতকৈ বেছি মানে মাছৰ পেটুকণে খাবলৈ ধুনীয়া হৈছে আৰু বনাই মানে ৰৈ থাকিব নোৱাৰিলে অকণমান টেষ্ট কৰিলোঁ আৰু মাছৰ পেটু মানে মই ইমানেই খাই ভাল পাওঁ মানে মাছ মাংস নহ'লেও চলি যায় মানে মাছৰ পেটুকণ পাই গ'লে আৰু একো বেলেগ বস্তু নহ'লেও হৈ যায় সেইকাৰণে বনাই অকণমান ভাত ভাত চাত দি পেলাই কেইটামান অকণমান সৰহ কৰি দিছোঁগৈ গৈ পেলাই আৰু সিজনী টিকলিক টিকলিক কি কৈ আছিলে আফালে খেলি গৰম উঠি গ'ল হ'বলৈ এইবিলাক চব কাপোৰ কানি মানে হেৰিকৈ গৰম কাপোৰ পিন্ধাই দিছিলোঁ গোটেইবোৰ খেলি পেলালে মানে খুলি কৰি পেলালে এই টিকলিকে খাই ইয়াত ফ্ৰাই মাছ খাই আছে আৰু এইফালে মাছৰ তৰকীখন আৰু অকণমান লাগিব আৰু পাঁচ মিনিটমান উতলিলেই হৈ যাব আৰু মাছৰ পেটুকণ মানে অকণমান ভাত অকণমান দি পেলাই একদম সৰহ কৰি দিছোঁ ভাতৰ থালিখন ৰেডি কৰিলোঁ আৰু গৰম গৰম ভাত লৈছোঁ আৰু মাছৰ পেটটো তিতাকেৰেলা ভাজি আৰু লগতে অকণমান মাছ ফ্ৰাই আৰু মাছৰ তৰকাৰী আনে এনেকৈয়ে চিম্পুলকৈ বনালোঁ আৰু ঘৰুৱাভাৱে সদায় যেনেকৈ চিম্পুলকৈ বনাওঁ আৰু ৰেচিপিবোৰ মই তেনেকৈয়ে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আশা কৰোঁ ভাল পাব দুপৰীয়া ভাত পানী খাই পেলাই অকণমান শুলোঁ আৰু এতিয়া এইফালে উঠি আহিছোঁ এ দুটাকৈ শুবলৈ দিলোঁ আৰু ইয়াত নুশুই পেলাই এই দুয়োটাই এতিয়া খেলি আছে বল আৰু এইফালে দবা বজাইছে দুপৰীয়া আৰু ভাত খাবছোঁ তাৰপিছত ভিডিঅ' চিডিঅ' নকৰিলোঁ অকণমান মানে ভাগৰ ভাগৰ লাগিলে অকণমান শুই দিলোঁ আৰু সেই দুয়োটাই একদম পূৰা বল খেলি আছে আৰু দিনত হ'লে একদম পূৰা বল খেলিব এতিয়া পিছবেলা বল চল খেলি মেলি লৈ সন্ধিয়া পঢ়াৰ সময়ত আকৌ পঢ়িবলৈ দিলে তেতিয়া তাই টোপনি আহিব চাকি দিয়া সময় আৰু এতিয়া কমচেট আকৌ ধূনা চাকি দিবলৈ হ'ব আৰু ব্লগটো এইখিনিতে সামৰি দিওঁ আশা কৰোঁ আজি ব্লগটো চাই ভাল পালে পোন্ধৰটা নতুন ব্লগত আকৌ লগ পাম আজিলৈ আহিলোঁ বাই বাই আৰু এইফালে দুয়োটা বুঢ়া এতিয়ালৈকে খেলি আছে সেয়া কি কি কথা কৈছে কাহিনী আমি